নষ্টালজিক হোৱাৰ কথাৰে কবি পৰি গগৈ। যিবোৰ কথা কোনোদিন কোৱাই হোৱা নাছিল আৰু হয়তো নহব, তোমাক পোৱাৰ আনন্দৰ কথাবোৰ, সপোনে সজা চৌঘৰৰ কথাবোৰ, গছৰ পাতবোৰে হাঁহি উঠা সময়ৰ কথাবোৰ, এছাতি মলয়া বা আৰু ৰ'দৰ পোহৰৰ গোপন আলাপে গীত জোৰাৰ কথাবোৰ, এজাক কাঁইটীয়া গোলাপ ফুলৰ সুগন্ধৰ কথাবোৰ, আৰু হয়তো কোৱা নহব, ভাবি পাৰ নোপোৱা সীমনাৰ ৰহস্যময় আৱেশৰ গুণ যেন। পাতে নকয় ফুল ফুলাৰ আঁৰৰ কথা, সপোনে নাজানে জীয়া বাস্তৱৰ কথা, বান্ধি বান্ধি ৰখা কেঁচা কলিজাৰ বিষবোৰত হালধীয়া এডৰা সৰিয়হৰ ফুল ফুলাৰ কথা, সিহঁতে নাজানে, সিহঁতে নাজানে। তোমাৰ সুৰত সুৰীয়া হোৱাৰ পৰৰে পৰা বুকুত থোপা থোপে সোণাৰুৰ ফুলবোৰ ফুলি উঠিছিল, দুপৰত গছৰ পাতবোৰ শ্যামলী হৈ ফুলিছিল আৰু জিলিকি উঠিছিল। গছে কথা কৈছিল, সপোন বিৰিঙিছিল তাতেই, সপোনে বিৰিঙা ডালত ডগমগাই উঠা স্বপ্নবিভুৰ পক্ষীৰ আলয়ৰ জাকৰুৱা সুৰৰ সেই কথাবোৰ, বিশাল আকাশৰ বুকুত ডেউকা মেলি উৰাৰ আঁৰৰ কথাবোৰ, বাৰে বাৰে খোদুৱাই উঠা আশাৰ তৃষাবোৰ, হেঁপাহৰ মোহনাত গলি গলি লীন হৈ যোৱাৰ কথাবোৰ, পৰিচয়বিহীন সময়ে দি যোৱা কিছু নষ্টালজিক মুহূৰ্তৰ কথাবোৰ, হেপে হোৱা জোনাকৰ উন্মত্ত ৰাতিৰ কোলাত দুচকুৰ পতাত সপোন অঁকাৰ কথা, বিনিদ্ৰ হৈ পৰা সেই ৰজনীৰ কথা, জাগি জাগি গনা নেজাল তৰাৰ লেখ, তৰাৰ ফুল বচা আকাশত নিজক হেৰুৱাই পেলোৱাৰ কথাবোৰ, প্ৰাণত খিলখিলোৱা এজাক গুপুত কথা, সেই কথা আৰু কোনোদিনেই কোৱা নহব, কোনোদিনেই কোৱা নহব।